হয়, আমি ছবিখন আজি তিনিদিন আগৰ পৰা কৰি আছিলোঁ আমাৰ ৰঙিয়া উৰণীয়া সেতুৰ কাষত, য'ত আমাৰ বিষ্ণুপ্ৰসাদ ধাবা দিৱস ছবিখন আঁকিছিলোঁ। ছবিখন অঁকাৰ এটাই উদ্দেশ্য, দাদাক বহুত ভাল পাওঁ আৰু আমাৰ অসমৰ ৰাইজেতো ভাল পায়, সেইজন দাদাক বোলো দাদাৰ ছবিখনে আঁকি থওঁ ৰঙিয়াত, সেইবাবে প্ৰচেষ্টা আৰু এটা সৰু প্ৰচেষ্টা দাদাক উপহাৰ এটা আমাৰ ফালৰ পৰা। দাদাই আমাক ইমান গান উপহাৰ দিলে, দাদাক এটা সৰু ছবি এটা উপহাৰ দিলোঁ আৰু তাৰ বাবে, সেয়াই প্ৰচেষ্টা চলি আছে।